হেল্ল' সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি আমাৰ বিহু বোৱা খানাটো খাই পেলাওঁ বুলি ভাবিছোঁ। তাকে এতিয়া বজাৰ অকণমান কৰিবলৈ আছে, মাংস চাংস কি পাওঁ লৈ আহোগৈ। বতৰটো খালি ভাল কৰা নাই, কি হ'ব হ'ব আৰু। কি কি আনো খাবলৈ আজি আপোনালোকক দেখাম বাৰু, অকণমান অকণমান কেনেকুৱাকৈনো আমি খানাটো খাওঁ তাকে আজি অকণমান দেখাম। এজনী আমাৰ কবিতা দেই, বৰ ফৰফৰাই আছে। এজনী কবিতা বুলি কয়, এজনী বৰ ফৰফৰাই আছে, মুখখন দেখুৱাই দিছোঁ। এইফালে আমাৰ আজি বিহু উৰুৱা খানা দেই। এইফালে এগৰাকীয়ে মাছ বনাইছে, সেইফালে গাহৰি আনিছোঁ। গাহৰি মাংসখিনি কোনখিনি? অঁ মাংসখিনি দেখুৱাই দিওঁ কওক। এজনী চাদৰে ঢাকি দিছে, কি কৰিবা আৰু দেই। অহ এজনীয়ে কৈছে মুখখন ষ্টাইল কৰি অহা হ'লে ভাল আছিলে দেই বুলি কৈছে। চব তুলি দিছো আজি, যি হয় হ'ব। এইফালে জ্যোতি খুৰী সেই বুলি কৈ দিয়ক কেইলিটাৰ মিঠাতেল? পাঁচ লিটাৰ 10 লিটাৰ বেলেগ আৰু দেই। 10 লিটাৰ মিঠাতেল, এইকেইজনী 10 লিটাৰ মিঠাতেল বনোৱা ৰান্ধনী, ৰান্ধনী ন ৰান্ধনী। আজিকালি মুখৰ কথাবোৰকে নুফুটা হৈছে আৰু, কি কৰিবা উপায় নাই। গোটেই এখনে দেখিছে আৰু, হাই বুলি কৈ দিয়ে এনেকে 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 হাই হাই কৈ দিয়ে আকৌ। অ কেলে নক, নামটো ক, ভালকে নামটো ক, নামটো ক ভালকে। ই মই এতিয়া আমাৰ ঘৰত ঢেৰ কিবা কিবি আনি থৈছোঁ, একোৱে খাব নিদিওঁ আৰু, একোৱে আনিলো তোক। ক নামটো ক, ধুনীয়াকে নামটো কৈ দেখা। নক ই বেয়া লোৱা, নক ই নাম নক। অই চাহখিনি এবটুৱা এবটুৱা, কিছুমানে এই বটুৱাটো কিবা এটা বেলেগ কিবা এটা কয়, খতম বটুৱা বুলিয়ে কওঁ আকৌ। অঁ নহয় এইটো কিবা ডেক্সি নে কিবা এটা বুলি কয় যে, কেনেকুৱাটো ডেক্সি বুলি কয়, কেটলিটোক ডেক্সি বুলি কয় নি? অঁ এইখিনি চানা, এতিয়া চাহ খাবলৈ লৈছোঁ দেই। এইখিনি চানা, অঁ বিস্কুট আছে, বিস্কুট আনিব এতিয়া। এতিয়া লাল চাহ, অঁ একোটা গ'ল আৰু, একোটা মই তুলিবলৈ নেপালোঁ নহয়। জেলপিখিনি কি হ'ল? জেলপিখিনি খাই আদায় কৰিলে জেলপি খতম। আজি মেইন বস্তুটো নেপালে কলিবি মেইন বস্তুটো আজি নেপালে কলিবি সি অ নেপালেও সঁচাকে আমি বহুত মানে হেৰি দিছো দেই আশীৰ্বাদ। আৰু জানা কাম কৰিবলৈ আশীৰ্বাদ নিদিব দেই, কঁকাল পৰি দিব নহয় কেলে মানে কৈছো, মই কৈছো গাহৰি মাটো গাহৰি ডোখৰ দেখুৱাই নালাগে গান্ধী।
খানা খাই আহি ভাগৰো লাগিলে এতিয়া বহুত গৰমো উঠিলে গাছা ধুই এতিয়া অকণমান ভাল লাগিছে গাটো ধুই দিলতে ভাল লাগিছে বহুত গৰম লাগিলে সেয়া আজিলে ভিডিঅ'টো সিমানতে সামৰো বুলি ভাবিছোঁ খানা খোৱা যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব বাই বাই